আজি আমাৰ ঘৰত বহি একদমেই ভাল লগা নাই। তো আমি ভাবিলোঁ যে অলপ বাহিৰৰ পৰা ঘূৰি আহোঁ। তো ক'ত যাম ভাবি ভাবি আমি লাষ্টত যাই কিনে দেখিলোঁ যে এম বাজাৰ আছে শ্বপিং মল, তাতে বজাৰৰ ওচৰতে। তো আমি তাতে আমি সোমাই গ'লোঁ। ইয়াতে বাহত ধুনীয়াকৈ কাপোৰ চাপোৰবিলাক চাই আছে আৰু ইয়াতে দামটো মানে বেছি অলপ হৈছে, সেইকাৰণে আৰু লোৱাৰ নিচিনা আৰু হোৱা নাই, মানে কাপোৰতকৈ দামটোৱে অলপ বেছি কৈছে। তো একো নহয়, আপোনালোকে এবাৰ নহ'লেও আহিবচোন। ঢুঁ ঢুঁ তুমি তু বন যা গলি বনারস কি মশা।